চালাই যে আমি অতি কম খৰচতে আৰু অতি সহজত আমি কিদৰে ধুনীয়া পেন ষ্টেণ্ড বনাব পাৰোঁ। যদি তোমালোকৰ ঘৰতো আছে তেনেকুৱা সৰু সৰু ল'ৰা ছোৱালী, তেতিয়াহ'লে বনাব পৰা কিউট পেন ষ্টেণ্ড য'ত পঢ়া টেবুলত তোমালোকে থ'ব পাৰা। চ' আজিৰ ভিডিঅ'টো যদি চাই ভাল পাইছা তেতিয়াহ'লে লাইক কৰিবা, শ্বেয়াৰ কৰিবা, কমেণ্ট কৰিবা, ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিবা, আৰু লগতে আছে বেল আইকনটো সেইটো প্ৰেছ কৰি দিবলৈ নাপাহৰিবা। তোমালোকৰ কাৰণে লৈ আহিম আৰু বহুতো ভিডিঅ' কিন্তু চাই থাকিবা। তেতিয়ালৈকে বি ক্ৰিয়েটিভ উইথ নিৰ্মালী। থেংক ইউ।